লাভ ট্ৰেভেল এণ্ড ফুডৰ বিকাশ দাৰ সেই চেনেলৰ ধৰক সেই ব্লগৰ ধৰক থাম্বনেইলখন আপোনাৰ আগত দেখাইছে সেই ব্লগটোৰ আজিৰ ব্লগটোৰ ধৰক থাম্বনেইলখন দেখাইছে সেই ভিডিঅ'টোৰ থাম্বনেইলখন দেখাইছে তেতিয়া আপুনি গম পাইছে যে বিকাশ দা এটা নতুন ভিডিঅ' দিছে স্বাগতম জনাইছো বন্ধুসকল টেক মাধুৰ্য্য ডেকা ইউটিউব চেনেলৰ মাজলৈ তে বন্ধুসকল আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক শিকাবলৈ গৈ আছো যে হাউ টু আপলোড এ ইউটিউব শৰ্টছ ভিডিঅ' হয় তে সঠিক ৰাস্তাত আপোনালোকে এটা সঠিক দিশত কেনেকৈ ইউটিউব শৰ্টছ এটা আপলোড কৰিব গতিকে এই ভিডিঅ'টো ভালকৈ গুৰুত্বপূৰ্ণভাৱে চাওক কাৰণ যোৱাটো ভিডিঅ'ত মই আপোনালোকক দেখাইছিলোঁ বা কৈছিলোঁ যে হাউ টু মেক এ শৰ্টছ ভাইৰেল আপোনালোকৰ শৰ্টছ যোনটো ভিডিঅ' হয় ইউটিউবত যোনটো আপোনালোকে শৰ্টছ আপলোড কৰিব সেই শৰ্টছ ভিডিঅ'টো কেনেকৈ ভাইৰেল কৰিব কি কিছুমান কথাত আপোনালোকে গুৰুত্বপূৰ্ণভাৱে ধ্যান দিব তো সেইটোৰ বিষয়ে মই কৈছিলোঁ যোৱাটো ভিডিঅ'ত কেনেকৈ ভাইৰেল কৰিব পাৰি যদি চোৱা নাই আপোনালোকে এই ভিডিঅ'টো যোনে প্ৰথমবাৰৰ কাৰণে চাই আছে আৰু যোৱাটো ভিডিঅ' যোনে চোৱা নাই সেই ভিডিঅ'টো চাওক তাৰ পিছত আহি পেলাই এই ভিডিঅ'টো চাওক কাৰণ সেই ভিডিঅ'টো মই ভাইৰেল হোৱা কথাটো শিকাইলোঁ কেনেকৈ মানে কোনটো বস্তুত কাম কৰিলে আপুনি ভিডিঅ'টো আপোনাৰ ভাইৰেল কৰিব পাৰে শৰ্টছ ভিডিঅ'টো তে তাৰে পিছত মূল কথাটো হৈছে যে তাৰে আগত আমি জানিব লাগিব ভিডিঅ'টো সঠিক ৰাস্তাত আচলতে কেনেকৈ আপলোড কৰে সঠিক দিশত কেনেকৈ আপলোড কৰে তে এইটোৰ বিষয়ে আজি এই ভিডিঅ'টো হ'বলৈ গৈ আছে প্ৰেক্টিকেলি গোটেইখিনি স্ক্ৰীনত মই দেখাম মই ধুনীয়াকৈ নিজৰ মোবাইলত কৰি পেলাই দেখাম এতিয়া প্ৰেক্টিকেলি শৰ্টছ এটা আপলোড দি পেলাই দেখাম আপোনালোকক তে ভালকৈ চাওক এই ভিডিঅ'টো আৰু এটা কথা কৈ দিওঁ মই যোনসকল নতুন আমাৰ ইউটিউব ক্ৰিয়েটৰ হয় যোনসকলে ইউটিউব শৰ্টছত কাম কৰিম বুলি ভাবিছে মানে ধৰক ইউটিউবত আপোনালোকে শৰ্টছ ভিডিঅ' বনাই পেলাই ধৰক কণ্টেণ্ট ক্ৰিয়েট কৰিম বুলি ভাবিছে তো সেইটো বিষয়ত মই এটা কথা কৈ দিওঁ যে যোনটো বিষয়ত আপুনি দি আছে ভালকৈ দিব শৰ্টছ ভিডিঅ'টো ভালকৈ বনাব আৰু লগতে এই যে আপোনালোকে আপলোড কৰোঁতে টাইটেল ডেছক্ৰিপশ্যন আৰু টেগ যোনটো পুট কৰিব সেই বস্তুটো বহুতেই বেছি ইম্পৰ্টেণ্ট হয় আৰু সেইকাৰণে আজিৰ এই ভিডিঅ'টো মই বনাইছোঁ কাৰণ যোনটো হিচাপত আপুনি টাইটেলত লিখিব সেই ধৰণে সেই অডিয়েঞ্চক ইউটিউবে ইম্প্ৰেশ্যনছ পঠিয়াব ইম্প্ৰেশ্যনছ মানে মই কৈ দিছোঁ যোনটো আমি যেতিয়া ইউটিউবটো খোলাৰ পিছত আমি যেতিয়া ব্ৰাউজ ফিডত হোম ফিডত যোনটো আমি দেখি পাওঁ এটা ভিডিঅ' মানে কি ভিডিঅ'ৰ থাম্বনেইলখন দেখি পাওঁ আমি তাৰ পিছত হে আমি ক্লিক কৰোঁ সেই থাম্বনেইলটোত ক্লিক কৰোঁ অথবা আপোনালোকে ক'ব পাৰে যে আমি সেই ভিডিঅ'টোত ক্লিক কৰোঁ কিন্তু ভিডিঅ'টো যে ক্লিক কৰে কি চাই পেলাই ক্লিক কৰে থাম্বনেইলখন চাইহে ক্লিক কৰে আৰু সেই থাম্বনেইলটো দেখা পায় কেনেকৈ ইউটিউবে কাৰণ আপোনালোকৰ আগলৈ পঠিয়ায় সেই বস্তুটো ইম্প্ৰেশ্যনছ পঠিয়ায় সেই চেনেলৰ পৰা ধৰক বিকাশ চেত্ৰীয়ে আই লাভ ট্ৰেভেল এণ্ড ফুডে এটা ভিডিঅ' আপলোড কৰিছে আৰু সেই বিকাশ চেত্ৰীৰ আই লাভ ট্ৰেভেল এণ্ড ফুডৰ বিকাশ দাৰ সেই চেনেলৰ ধৰক সেই ব্লগৰ ধৰক থাম্বনেইলখন আপোনাৰ আগত দেখাইছে সেই ব্লগটোৰ আজিৰ ব্লগটোৰ ধৰক থাম্বনেইলখন দেখাইছে সেই ভিডিঅ'টোৰ থাম্বনেইলখন দেখাইছে তেতিয়া আপুনি গম পাইছে যে বিকাশ দা এটা নতুন ভিডিঅ' দিছে তো সেইটো পঠাইছে আপোনাক ইউটিউবে ইম্প্ৰেশ্যনছ তেতিয়া আপুনি গম পাইছে আৰু তাৰপিছত আপুনি ক্লিক কৰিছে আৰু বিকাশ দাৰ সেই ভিডিঅ'টোত ক্লিক কৰোঁতে ব্লগটোত ক্লিক কৰোঁতে কি হৈছে বিকাশ দাৰ ভিউজ কাউণ্ট হৈছে মানে ইমান ভিউজ 1 ভিউজ 2 ভিউজ 1K ভিউজ 2K ভিউজ এনেকৈ বাঢ়ি গৈ থাকে আৰু ইম্প্ৰেশ্যনছ বহুত বেছি পঠিয়ায় সেইকাৰণে ভিউজো বহুত বেছি আহে ঠিক আছে যদি ইম্প্ৰেশ্যনছ পঠাইছে প্ৰায় 20 লাখ মান তেন্তে ভিউজ হয়তো দাদাৰ 1 লাখো আহিব পাৰে 2 লাখো আহিব পাৰে হয়তো 5 লাখো আহি যাব পাৰে সেইটো ডিপেণ্ড কৰে অডিয়েঞ্চৰ ওপৰত যদি অডিয়েঞ্চে চাই ভাল পায় তে কথাটো হৈছে তেনেকুৱা ধৰণৰ সেইকাৰণেই এটা শৰ্টছ বা এটা ডাঙৰ ভিডিঅ' যেতিয়া আপলোড কৰে নহয় ইউটিউবত তে সেইকেইটা কথা বহুত বেছি ইম্পৰ্টেণ্ট ৰাখিব যে কোনটো টাইটেল ৰাখিছে কিটো মানে ধৰক যোনটো টাইটেল আপুনি দিব সেইটো হিচাপতেতো আপুনি ডেছক্ৰিপশ্যন বক্সটোত লিখিব লাগিব এবাউট ভিডিঅ' বুলি এবাউট দিছ ভিডিঅ' বুলি তাৰপিছত আপুনি সেইটো হিচাপতে টেগ দিব লাগিব তো সেই ধৰণে সেই তেনেকুৱা ধৰণৰ অডিয়েঞ্চক ইম্প্ৰেশ্যনছ পঠিয়ায় গতিকে এই আপলোডিঙৰ কথাটো বহুত বেছি ইম্পৰ্টেণ্ট হয় গতিকে আপলোড কৰাৰ আগতেতো টেগ টাইটেল ডেছক্ৰিপশ্যন লিখিবই লাগিব ভালকৈ হয় নহয় জানো তো সেইটোৱে দেখাম তো মই এতিয়া স্ক্ৰীন ৰেকৰ্ডাৰটো নিজে অন কৰিছোঁ চাওক ভালকৈ ঠিক আছে তো এতিয়া আমি অন কৰিম ইউটিউব এপটো তো ইউটিউব এপৰ পৰাই দিব লাগিব শৰ্টছ তো প্লাছ আইকন যোনটো আছে প্লাছ আইকনত আমি ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে এটা আহিব ক্ৰিয়েট এ শৰ্ট বুলি ঠিক আছে ক্ৰিয়েট এ শৰ্টত যদি দিওঁ ক্লিক কৰি পেলাই তেতিয়া আমি ইয়াৰ পৰাও চিম্পলি ইয়াৰ পৰা ৰেকৰ্ড কৰি পেলাই ডাইৰেক্টলি পোষ্ট কৰি দিব পাৰোঁ শৰ্টছ ভিডিঅ' এটা কিন্তু এই ৰঙা বাটনটোত নদবাই পেলাই মই ক'ম যে আপোনালোকে নিজৰ মোবাইলৰ প্ৰাইমেৰী কেমেৰাত শৰ্টছটো বনাওক এইটো এংগলতে ঠিক আছে এইটো হৈছে 16:9 ৰেচিঅ'ত ভিডিঅ' বনোৱা এইটো লং ভিডিঅ' বনোৱা মানে মেথড হয় ইউটিউবত আৰু এইটো হৈছে শৰ্টছ বনোৱা যোনটোক আমি কওঁ 9:16 বুলি কওঁ 9:16 ৰেচিঅ'ত এইটো হয় তো 9:16 ৰেচিঅ'ত আপুনি ভিডিঅ' এটা শৰ্টছৰ কাৰণে শৰ্টছ ভিডিঅ' বনাবলৈ 9:16 ৰেচিঅ'ত লওক এনেকুৱা পজিশ্যনত লওক আৰু ভিডিঅ'টো শ্বুট কৰক প্ৰাইমেৰী কেমেৰা দি তাৰপিছত এডিট কৰক এডিট কৰি পেলাই আপোনাৰ যিহেতু এক্সপৰ্ট কৰাৰ পিছত গেলেৰীতে থাকিব তে গেলেৰীৰ পৰা আপুনি এনেকৈ চিম্পলি চিলেক্ট কৰিব ঠিক আছে তো এতিয়া ভিডিঅ'জত গ'লোঁ মই ভিডিঅ'জত আহি পেলাই
ইয়াত চাওক ইয়াত ঢেৰ ভিডিঅ'জ আছে তো মই 52 সেকেন্ডছৰ এটা ভিডিঅ' সিলেক্ট কৰিম ঠিক আছে 52 সেকেন্ডছৰ এটা এটো চাওক 52 সেকেন্ডছৰ এটা মই ৰিয়েল ফ্ৰেন্ডছ আসামৰ মোৰ যোনটো মেইন চেনেল হয় মেইন চেনেলৰ এটা লং ভিডিঅ'ৰ পৰা মই সৰু এটা ক্লিপ উলিয়াইছো 52 সেকেন্ডছৰ শৰ্টছ ভিডিঅ' তে শৰ্টছটো কেনেকৈ আপলোড দিওঁ মই চাওক তো ইয়াত ডান কৰি দিম এটো 52 সেকেন্ডছৰ হয় আৰু ইয়াত ওপৰত দেখিছে না 60 সেকেন্ডছ হৈ আছে তো এটো মই 15 ও কৰিব পাৰো এটো মোৰ ওপৰত কথা এটো 15 হৈ যাব তেতিয়া পৰা কাট হৈ পেলাই 52 সেকেন্ডছৰ পৰা 15 সেকেন্ডছ হৈ যাব কিন্তু মই 52 সেকেন্ডছৰ যেহেতু তো 60 সেকেন্ড বুলি ইয়াৰ অপচনটো ক্লিক কৰি পেলাই 52 সেকেন্ডছৰ ভিডিঅ'টো মই দিব লাগিব নহয় জানো তো ইয়াত ডান কৰি দিম ডান কৰাৰ লগে লগে প্ৰসেসিংত আহিছে চাওক প্ৰসেসিংত আহিছে তো অকনমান এটো টাইম লাগে প্ৰসেস হওঁতে হয়তো নেটৰ কাৰণেও হ'ব পাৰে আৰু নেটটো তো মোৰ ফাষ্টে আছে বাৰু এটো হৈ আছে তো মই গুটেখিনি ভালকে আনকাট হিচাপে দেখাই আছো আপোনালোকক চাওক তে বন্ধুসকল চাওক এতিয়া প্ৰসেস হোৱাৰ পিছত এনেকৈ আহি যায় আকৌ আপোনাৰ যোনটো আহে তাৰপিছত ইয়াত ক্লিক কৰি দিবলৈ টিক মাৰ্কত स्वागत है दोस्तों টিক মাৰ্কত ওকে কৰাৰ লগে লগে दोस्तों आज के इस वीडियो पर आप लोग को जानने स्टार्ट হৈ আছে এতিয়া ভিডিও হাৰমতি জংশন এটা নেক্সট কৰিম আমি তো হাৰমতি জংশন চাওক নেক্সট কৰিলো বা মই আৰু এটা বস্তু দেখাই দিছো নেক্সট কৰাৰ লগে লগে ইয়াত এড ডিটেইল আহি গল শৰ্টছটো বিষয়ে টেগ টাইটেল ডেসক্ৰিপচন লিখিব আহি গল ঠিক আছে কিন্তু মই ইয়াৰ আগত এটা বস্তু দেখাম এটো আকৌ মই বেক কৰিম स्वागत है दोस्तों ৰিয়েল ফ্ৰেন্ডছ আসাম ইউটিউব বেক কৰাৰ লগে লগে কি হয় এড সাউন্ড বুলি আছে চাওক এড সাউন্ডত মই দবাম ঠিক আছে এড সাউন্ডছত দবাই পেলাই চাওক কি দেখাইছো ইয়াত গানো আছে ৰেকমেন্ডেড বুলি আমাৰ অসমীয়া গান কেঁচা কলিজা বুলি দেখিছে মাজনী বুলি যোনটো দীপশিখা বৰা নতুন এবাৰ মাগৰ বিহুৰ সময়ত দিছিলে গানটো ৰিলিজ হৈছিলে তো তাৰে পিছত বাকিখিনি চাওকে ধৰক জয় শ্ৰীৰাম ভক্তিমূলক আছে তাৰে পিছত হিন্দী গানৰ আছে তো ইয়াৰ পৰা আপুনি গান সিলেক্ট কৰি পেলাই ধৰক আপোনাৰ ভয়েসটো বিচাৰ না ধৰক আপুনি কিবা ভিডিঅ'ত এক্টিং কৰি আছে ব্যাকগ্ৰাউণ্ডত কিবা মিউজিক লাগে তো ইয়াৰ পৰাও পাৰিব গান লগাবলৈ বা আপুনি ডান্স ভিডিঅ' বনাইছে তাৰে পিছত আপুনি ইয়াতে ডাইৰেক্টলি আহি পেলাই হে ভিডিঅ'টো পোষ্ট কৰক পোষ্ট কৰি এনেকৈ প্ৰসেসিং হোৱাৰ পিছত আপুনি এনেকৈ গানো এড কৰিব পাৰিব ইয়াৰ পৰা হেতু আপোনাৰ কথা মই জাস্ট দেখাই দিছো কিন্তু মই কম প্ৰথমতে আপুনি ডাইৰেক্টলি নিজৰ পাৱাৰ ডিৰেক্টৰ হক কাইন মাষ্টাৰ হক বা ভিএন এপত হক এডিট কৰক তাৰে পিছত ধুনীয়াকৈ সিম্পলি আপলোড কৰিলে হ'ল ইয়াত সাউন্ড এড কৰাতকে ভিডিঅ' पर आप लोग को जानने तो ইয়াৰ পৰা নেক্সট কৰক মই দেখাই দিছো তো ধুনীয়াকৈ এডিটেড ভিডিঅ' থাকিলে দেখিলে না মই ধুনীয়াকৈ ঢাই মানে কি হয় প্ৰসেসিং বিলাক কৰিব পাৰি ইমান জেমেলা নাথাকে যদি আপুনি ডাইৰেক্ট মানে প্ৰডিউস ফাইলটো যদি আপলোড কৰে তাৰ পিছত কি হ'ব ক্যাপশন ইওৰ শৰ্ট বুলি আছে তো ইয়াত মই দিম হাৰমতি যেহেতু মই কৈছো যে হাৰমতি ৰেলৱে ষ্টেচনৰ বিষয়ে শৰ্টছ ভিডিঅ'টো হয় তো হাৰমতি ৰেলৱে ষ্টেচনৰ টাইম টেবুলৰ ভিডিঅ' হয়তো তো হাৰমতি ৰেলৱে ষ্টেচন তাৰপিছত মই স্ল্যাশ দিম মাজত এটো চাওক হাৰমতি ৰেলৱে ষ্টেচন ৰেলৱে ট্ৰেইন টাইম টেবুল তুমি গ্যাপ দি দিছো হাৰমতি ৰেলৱে ষ্টেচন ৰেলৱে ট্ৰেইন টাইম টেবুল বুলি মই দিছো তাৰপিছত এই বস্তুটো মই সিম্পলি কি কৰিম জানেনে এটো কপি কৰি লম এটো কপি কৰিলো এটো সব আনলিস্টেড মোডত দি আছো মই ৰিয়েল ফ্ৰেন্ডছ আসাম জনৰ মোৰ মেইন চেনেল হয় তা আনলিস্টেড মোডত মই এটো দি আছো চাওক এটো চাওক আনলিস্ট হৈ আছে আনলিস্টেড মোডত মই আপলোড দিছো ভিডিঅ'টো তো ইয়াৰ পিছত ইয়াত কি কৰিব পাৰে চাওক মই দেখাই আছো ৰিলেটেড ভিডিঅ' বুলি আছে ৰিলেটেড ভিডিঅ'ত গৈ পেলাই মই কি কৰিব পাৰিম জানেনে এটো চাওক হাৰমতি জংশন ৰিলেটেড ট্ৰেইন টাইম টেবুল বুলি আছে যোনটো 9 মিনিট 43 সেকেন্ডৰ ভিডিঅ' হয় ঠিক আছে এই ডাঙৰ ভিডিঅ'টো মই এনেকৈ এড কৰি দিব পাৰিম মানে কি হয় সেম টপিকৰ ভিডিঅ' হয়নে শৰ্টছটোত যদি মোৰ ট্ৰাফিক আহে শৰ্টছটোত যদি মোৰ ভিউজ আহে হেই অডিয়েন্সখিনি তাৰে 50% বা 20% অডিয়েন্সও মোৰ যদি লং ভিডিঅ'টোত ক্লিক কৰি পেলাই চাই তলত যোনটো মই লগাই দিছো তো কি হ'ব মোৰ লং ভিডিঅ'টোতো কি হ'ব ভিউজ বাঢ়িব তা শৰ্টছৰ পৰা হেতু মই ভিউজ টানিব পাৰো মোৰ লং ভিডিঅ'ত হেতু এটা টেকনিক হয় হেতু এটা আইডিয়া হয় হেতু এটা মানে সিস্টেম হয় যোনটো ইউটিউবে প্ৰভাইড কৰিছে তো এইখিনি প্ৰসেস কৰিলো আমি এটো যোনটো কপি কৰিছিলো টাইটেলটো ইয়াতটো আমি ডেসক্ৰিপচন পুট কৰিব নোৱাৰো YT ষ্টুডিঅ'ত গৈ পাৰিম কিন্তু তাৰে আগত সিলেক্ট অডিয়েন্স কৰি লওঁ নো ইটস নট মেড ফৰ কিডস বুলি কোন কাৰণ সৰু পোৱালিৰ কন্টেন্ট নহয় যেহেতু তো কন্টেন্ট কিডস মানে কিডস কন্টেন্ট নহয় প্লাস ৰেষ্ট্ৰিক্ট কৰিব মানা কৰিছো ওভাৰ 18 তাৰে পিছত এটো আমি কি কৰিম সিম্পলি ইয়াত কৰিম সেভ আপলোড শৰ্ট বুলি কৰি দিম এটো চাওক সি ভিডিঅ' আপলোড দি দিলো মই দি পেলাই কি হ'ল এটো চাওক আনলিস্ট মোডত মই আপলোড দি আছো ঠিক আছে 48% 52 এটো যেহেতু নেট ফাস্ট আছে এই কাৰণে জলদি হৈ আছে এটো চাওক প্ৰসেসড হৈ আছে এতিয়া লগালগ তো আমি কি কৰিম আপা সিম্পলি মিনিমাইজ কৰি এতিয়া আমি কোড যাম YT ষ্টুডিঅ'ত যাম YT ষ্টুডিঅ'ত গৈ পেলাই মই দেখাই আছো আপোনালোকক তো অকনমান এটো মই ব্লাৰ কৰি দিছো ইমেইল আইডিটো তাৰ পিছত কি কৰিম চাওক কন্টেন্টত যাম এতিয়া ৰিয়েল ফ্ৰেন্ডছ আসামৰ মেইন চেনেলত আহি গৈছো মই আহি পেলাই কি কৰিম শৰ্টছত যাম শৰ্টছ টেবত গৈ পেলাই
এটো চাওক মোৰ হৈ আছে প্ৰসেসিং আপ টু এইচডি ঠিক আছে এটো হৈ আছে মোৰ আনলিস্ট মোডত আপলোড হৈ আছে তো ইয়াত কি কৰিম এই ভিডিওটো দবালো ঠিক আছে এটো পেন্সিল ডটত যাম এড ডেসক্ৰিপচন বুলি আছে এটো যে কপি যে কৰিছিলো তাতটো নাছিলে ন ডেসক্ৰিপচনৰ অপচনটো কিন্তু YT ষ্টুডিওত আহি প্লাই দিব লাগিব তো আমি টাইটেলটো ইয়াত পেস্ট কৰি দিম সেম যোনো টাইটেল আপুনি লিখিব হেতু টাইটেলৰ প্ৰথমতে ডেসক্ৰিপচনৰ ষ্টাৰ্টিংত আপুনি পেস্ট কৰি দিব তাৰ পিছত ইয়াত আহি প্লাই about video আপুনি about the video বুলি দি ইয়াত লিখি দিব পাৰে ঠিক আছে ফৰ এক্সাম্পল এনে মেছেজ ডট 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 দি দিছো মানে বৰ্তমান মই জাস্ট আপোনাক এক্সাম্পলৰ কাৰণে দেখাই আছো গতিকে এই ভিডিওটো ধৰক মই লিখিলো দিস ভিডিও ইজ about harmony relation train time table ঠিক আছে তো এনেকৈ লিখি পেলাই মই ধৰক ৰাখি দিম তাৰ পিছত কি হ'ব ভাবি লওক এই about টো মই লিখি দিলো তাৰ পিছত কি হ'ব হ্যাশট্যাগ লগাম ৰিয়েল ফ্ৰেন্ডছ আসাম চেনেলৰ হ্যাশট্যাগটো লগাব লাগিব তাৰ পিছত শৰ্টস বুলি লগাব লাগিব হ্যাশট্যাগ ঠিক আছে তাৰ পিছত শৰ্টস ফিড বুলি লগাব লাগিব কাৰণ শৰ্টসৰ ফিডত যাবটো বস্তুটো তো শৰ্টস ফিড ঠিক আছে তো শৰ্টস ফিডত এনেকৈ চাওক এনেকৈ হ্যাশট্যাগ এটা মই লগাব লাগিব বা YouTube শৰ্টস বুলিও লগাই দিওক YouTube শৰ্টস YouTube শৰ্টস চাওক দেখাই দিছো YouTube শৰ্টস তো YouTube শৰ্টস বুলি এনেকৈ লিখি দিলো তো হৈ গ'ল আমাৰ হ্যাশট্যাগো লাগিলে ডেসক্ৰিপচনত এবাউটটো ধৰক লিখিলো বুলি ভাবক তাৰপিছত টাইটেলো লগালো ডেসক্ৰিপচনত তাৰ পিছত আমাৰ গুটেখিনি কৰিবলগীয়া বস্তু হৈ গ'ল কিন্তু এটা বস্তু হোৱা নাই ট্যাগ তো ট্যাগ লগাম আমি ট্যাগত কি লিখিম জানানে সেম হাৰমনি ৰিলেশন ইমান বহুত বিশেষ একো লিখিব নালাগে কাৰণ বেছি যদি লিখিয়া সেম বস্তু তো মিসলিডিংত পৰি যায় যেটো মই ইয়াৰ কিছুমান কেটামান ভিডিওত কৈছিলো মই তো হাৰমনি ৰিলেশন ট্ৰেইন টাইম টেবল বুলি লিখি দিওক ট্ৰেইন টাইম টেবল এটো এটা ট্যাগ হৈ গ'ল তাৰ পিছত হ'ব NFR ৰেল ষ্টেচন ট্ৰেইন টাইম টেবল এনেকৈ বুলি এটা দি দিওক ট্যাগ তাৰ পিছত দিওক যে হাৰমনি ট্ৰেইনছ বুলি দিওক হাৰমনি ট্ৰেইনছ শৰ্টস ভিডিও শর্টস ফিড বুলিও দি দিও কাৰণ এটো শর্টসত গৈ আছে ন এটো শর্টস হয় তাৰ ট্যাগটো আপুনি শর্টস ফিড শর্টস ভিডিও বুলি দিব পাৰে তাৰ পিছত YouTube শর্টস তো এনেকৈ দি পেলাই জাস্ট বেছি নালাগে প্ৰায় ধৰক 7-8টা মান ট্যাগ দি দিওক দি পেলাই এৰি দিওক তাৰপিছত এটো আনলিস্ট আছে তো আমি ডাইৰেক্ট ইয়াত যদি গৈ পেলাই পাব্লিক কৰো পাব্লিক কৰিলো না কৰি পেলাই ইয়াত ডাইৰেক্ট যদি সেভ কৰি দিও এটো চাওক এটো পাব্লিক হৈ গ'ল এটো মনিটাইজেশন অন হৈ গ'ল আপুনি শর্টসত মনিটাইজেশন বেলেকে অন কৰিব নোৱাৰে এটো ইউটিউবে নিজে অন কৰি দিব চেকিং কৰি পেলাই তো মনিটাইজেশন অন হৈ গ'ল গ্ৰীন দেখাই আছে ডলাৰ চাওক মনিটাইজেশন অন পাব্লিক হৈ গ'ল তো ৰেষ্ট্ৰিকশন নন একো আমাৰ কপিৰাইট আইটেম নহয় যেটো এই কাৰণে একো ৰেষ্ট্ৰিকশন নাই ভিডিওত ধুনিয়াকৈ ৰেভিনিউ কামাব পাৰিম তো বৰ্তমান এতিয়া এৰিছো এই কাৰণে এস্টিমেটেড ৰেভিনিউ 0 দেখাই আছে ওয়াচ টাইম 0 দেখাই আছে কাৰণ এতিয়া জাস্ট এৰিছো হে তো এইটোৱে হৈছে কথা তো এনেকৈ আপুনি YouTube শর্টসটো দিব লাগে তো মই এটা YouTubeত গৈও দেখাই আছো বাৰু এটো চাওক মই এতিয়া YT ষ্টুডিওটো কাটিলো তো YouTubeত গৈ এটা চাওক ৰেডি টু ওয়াচ বুলি আহি গ'ল তো ইয়াত মই এটা ক্লিক কৰিব নোৱাৰো কাৰণ মনিটাইজেশন অন আছে তো নিজৰ এডত পটককে ক্লিক হৈ যাব পাৰে ইনভ্যালিড এক্টিভিটি হৈ যাব পাৰে সেইকাৰণে মই নিজৰ শর্টসটো নাচাও তো আপোনালোকে চাব যদি চাব বিচাৰে মেইন চেনেলত গৈ পেলাই দিয়া আছে শর্টসটো ৰিয়েল ফ্ৰেন্ডছ আসামত তে হাৰমনি ৰিলেশনৰ শর্টসটো আপোনালোকে চাব পাৰে তো এনেকৈ একচুয়ালি শর্টস ভিডিওটা আপলোড কৰে ঠিক আছে প্ৰপাৰ ৱেত মই যেনেকৈ দেখালো টাইটেল ডেসক্ৰিপচন আৰু ট্যাগ লিখি পেলাই শর্টসটো কেনেকৈ আপলোড দিব লাগে দেখালো তো এইটোৱে হৈছে সঠিক ৰাস্তাত সঠিক দিশত এটা শর্টস ভিডিও আপলোড কৰা প্ৰক্ৰিয়া তে মই আশা কৰিছো যে আপোনালোকে ভিডিওটো চাই বহুত বেছি ভাল পাইছে আৰু যদি ভাল পাইছে তেন্তে লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মৰম দিয়ক যিমান পাৰে চেনেলটোত মৰম দিয়ক টেক মাধুৰ্য ডেকাত সাবস্ক্ৰাইব কৰক নিজৰ বন্ধু বান্ধৱীৰ মাজলৈ এই ভিডিওবিলাক শেয়াৰ কৰক দেখাওক তেওঁলোকে যদি নতুনকৈ চেনেল বনাম বুলি ভাবিছে YouTube শর্টস বনাম বুলি ভাবিছে বা লং ভিডিও বনাম বুলি ভাবিছে YouTubeত তে বস্তুবিলাক নলেজবিলাক শেয়াৰ কৰক তেতিয়া সবে আমি আগবাঢ়িব পাৰিম নহয় জানো তে আজিৰ ভিডিওটো ইমানটোতে সামৰিছো বন্ধুসকল লগ পাম এটা নতুন ভিডিওৰ লগত তেতিয়ালৈকে ধন্যবাদ